गुड इवनिंग स्टूडेंट लास्ट क्लास अमी तुम्हार प्राइमरी फंक्शन जी प्राइमरी फंक्शन आते एक्सेप्टेंस अफ डिपॉजिट पढ़ी तार तीन अकाउंट पढ़ी आज आई गल मेकिंग लोन एंड एडवांस ठीक है मेकिंग लोन एंड एडवांस तुम चार तुम ऑर्डिनरी लोन तुम्हार कैश क्रेडिट तार पास तुम ओवरड्राफ्ट तार पास पर्चेजिंग एंड डिस्काउंटिंग अफ बिल ठीक है इतना मैं मेकिंग लोन तो थियोरी खि मैं तुम लोग फोटो दीम आज मैं तुमक पढ़ा मेकिंग लोन एंड एडवांस तो सेकेंड पॉइंट मेकिंग लोन एंड एडवांस तो इतने चार टाइप लोन आसे चार टाइप लोन की तक पढ़ीम ठीक है मेकिंग लोन एंड एडवांस क्या आज चार टाइप लोन आसे चार टाइप लोन की आसे आम हेटे पढ़ीम ठीक है तो फर्स्ट आज तुम ऑर्डिनरी लोन ऑर्डिनरी लोन ठीक है तो ऑर्डिनरी लोन की जो ऑर्डिनरी लोन है तुम इन लोन द स्पेसिफिक अमाउंट इज सैंक्शन द बैंक विदाउट विथ और विदाउट सिक्योरिटी बैंक विथ और विदाउट सिक्योरिटी एटा स्पेशियल लोन तुम दिए एटा स्पेसिफिक लोन दिए सैंक्शन करे जेनेके तुम धरि लवा तुम लोग लोन लवा कार लोन तारपिछत तुम्हार हाउस लोन तारपिछत एडुकेशनल लोन फेस्टिवल लोन पर्सनल लोन এই লোনবোৰ কি হৈছে এটা ফিক্সড পিৰিয়ড যে কাৰ লোন আছে তুমি এখন কাৰৰ কাৰণে লোন ললা যে 7 ইয়াৰ্স তো 7 ইয়াৰ্সত তোমাৰ এটা ইন্টাৰেষ্ট কেলকুলেট কৰি পেলাই ফিক্সড পিৰিয়ডত তোমাৰ এটা ইনষ্টলমেণ্ট দি থাকিব লাগে তাকে কোৱা হয় অৰ্ডিনাৰী লোন যেনেকে হাউচ লোনত এনেকে তুমি 10 ইয়াৰ্সৰ কাৰণে লৈছা 10 ইয়াৰ্সত তোমাৰ ৰেট অফ ইন্টাৰেষ্ট কিমান বলে 10% এডুকেশ্যন লোন তুমি 3 ইয়াৰ্সৰ কাৰণে লৈছা ৰেট অফ ইন্টাৰেষ্ট কিমান বলে 8% তো এইবোৰ এটা ৰেটটো তোমাৰ ফিক্সড থাকে ठीक है लोन जी रेट आज रेट तो तुम साधारण फिक्स पीरियड अफ टाइम तो पीरियड थे पीरियड भर तुम लोन तो तुम तक रिपेमेंट लगे रिपेमेंट लगे ठीक है लोन तो तुम शॉर्ट और मीडियम टर्म लोन क्या है शॉर्ट टर्म और मीडियम टर्म लोन ठीक है शॉर्ट और मीडियम टर्म लोन क्या है सेकेंड लोन तो हो गल तुम कैश क्रेडिट कैश क्रेडिट यू एट इंटरेस्टिंग है कैश क्रेडिटर नाम तो कि क्या सी सी लोन ठीक है सी सी लोन क्या है तो कैश क्रेडिट कि जाना कैश क्रेडिट लोन तो क्या बिजनेस पार्पास दिए कार पार्पास दिए बिजनेस पार्पास ठीक है यार कोनो टाइम पीरियड नाथा ठीक है एज पार्सन सपोज मैं तुमको एग्जाम्पल दूँ एग्जाम्पल दिले तुम लोग बुझी पा जा सपोज मैं एज ए मोर बिजनेस बिजनेस मैं लोन एप्लाई करलो सी सी लोन एप्लाई करलो सपोज 10 लाख ठीक है 10 लाख मोर एकाउंट सोमाले क्रेडिट हो गल ठीक है क्रेडिट हुआ माने कि मोर एकाउंट टका तो सोमा बुझे जमा तो क्रेडिट आहे तुम लोग घर सबा पासबुक क्रेडिट साइड टका तो थका माने कि टका सोमाइछे डेबिट माने कि हो गल तुम टका उलाय जुआ बुझे ठीक है तो मैं लोन तो उइड्र कर दिल उइड्र कर लो सपोज यू लोन तो सोमाइछे मोर 1 এপ্রিল 2020 সোমাইছে ঠিক আছে মই উইথড্র কৰি দিলো তোমাৰ 15 এপ্রিল 2020 মোক টকাটো উইথড্র কৰিলো কিমান কৰিলো মই সাপোজ 5 লাখ ৰুপিছ উইথড্র কৰিলো তো মোৰ ৰিমেইনিং আৰু কিমান থাকি গল 10 লাখৰ 5 লাখ উইথড্র কৰাৰ লগে লগে 5 লাখ ৰুপিছ মোৰ একাউণ্টত আছে এই 5 লাখ ৰুপিছ সাপোজ মই বিজনেছ কৰিলো ঠিক আছে ৰিমেইনিং 5 লাখ আছে আপ টু এভৰি মান্থত তুমি কোৱাছোন মোক মই 10 লাখৰ ওপৰত ইন্টাৰেষ্ট দিব লাগিব নে 5 লাখৰ ওপৰত ইন্টাৰেষ্ট দিব লাগিব এটা মই তোমালোকক কৈ আছো মই 10 লাখ এপ্লাই কৰিছো মই ইউজ কিমান কৰিছো মই ইউজ কিমান কৰিছো 10 লাখৰ 5 লাখ ৰুপিস ইউজ কৰিছো যে মই যিটো টকা ইউজ কৰো তাৰ ওপৰতহে মই ইন্টাৰেষ্ট দিব লাগে ঠিক আছে মই 5 লাখৰ ওপৰত এভৰি মান্থ ইন্টাৰেষ্ট দি আছো এভৰি মান্থ ইন্টাৰেষ্ট মোৰ দি আছো এভৰি মান্থ ইন্টাৰেষ্ট মই কিৰ ওপৰত দি আছো 5 লাখৰ ওপৰত দি আছো ঠিক আছে তাৰ পিছত ধৰি লোৱা মোৰ তাত টকা আহিলে মই জুনৰ সাপোজ 6 অগষ্ট 2020 মই কি কৰিলো ডিপজিট কৰিলো টকা আহিলে ডিপজিট কৰিলো মই সাপোজ 2 লাখ ঠিক আছে 2 লাখ ডিপজিট কৰাৰ লগে লগে টোটেল কিমান আহি গল মোৰ 7 লাখ আহি গল 2 লাখ ডিপজিট কৰিলো তো টোটেল মোৰ কিমান আহি গল 7 লাখ আহি গল ঠিক আছে 7 লাখ মোৰ টোটেল আহি গল
তো 2 লাখ 7 লাখ মোৰ একাউণ্টত জমা হৈ গ'ল, 2 লাখ ডিপজিট কৰাৰ লগে লগে। এতিয়া মোৰ ইয়াতে দুৰ্য কিমান হৈ থাকিলে, 5 লাখ ৰুপিজ মই উঠাইছিলোঁ, তাৰে 2 লাখ আকৌ জমা কৰি দিলোঁ কেতিয়াৰ পৰা, আগষ্টৰ পৰা। যেতিয়া মই 5 লাখ ৰুপিজত আগষ্টত আকৌ 2 লাখ জমা কৰাই দিলোঁ লগে 3 লাখ, এতিয়া মই এই টকাটোৰহে ইণ্টাৰেষ্ট দিব লাগিব এভৰি মান্থ। এতিয়া ইণ্টাৰেষ্ট কিমান দিব লাগিব এভৰি মান্থ আফটাৰ আগষ্ট, আগষ্টৰ পিছত মই এভৰি মান্থ ইণ্টাৰেষ্ট কিমানৰ ওপৰত দি দিম, ইণ্টাৰেষ্ট দি দিম মই এই টকাটোৰ ওপৰত। দেন মোক আকৌ চাপ'জ অক্টোবৰ ডিচেম্বৰ দৰকাৰ হৈ গ'ল, 12 ডিচেম্বৰ 2020 দৰকাৰ হৈ গ'ল, মই আকৌ চাপ'জ এইবাৰ 5 লাখ ৰুপিজ এটা ল'লোঁ, তো টোটেল কিমান হৈ গ'ল, আগত 3 লাখ এতিয়া 5 লাখ, 8 লাখ ৰুপিজ হৈ গ'ল। এতিয়া মই ইণ্টাৰেষ্ট কিমানৰ ওপৰত দিম, এই 8 লাখৰ ওপৰত ইণ্টাৰেষ্ট মই পে' কৰিম, ঠিক আছে। তো মোৰ জমা কিমান হৈ থাকিল, 2 লাখ টকা জমা হৈ থাকিলে। তাৰমানে চি চি লোন কাক কোৱা হয়, এজ এ বিজনেছমেনক তোমাৰ টকাটো দিয়ে, সেই একাউণ্টটো তোমাৰ ৰানিং হৈ থাকে, লোনটো ৰানিং হৈ থাকে, তুমি যিখিনি ইউজ কৰিবা সেইখিনিৰ ওপৰত ইণ্টাৰেষ্ট দিব লাগে, ঠিক আছে। এইটোকে কোৱা হয় চি চি লোন। নেক্সট আহি গ'ল তোমালোকৰ অভাৰড্ৰাফ্ট। অভাৰড্ৰাফ্ট মানে কি, অভাৰড্ৰাফ্ট তাৰমানে অভাৰ মানে গম পাইছা, তাৰমানে মোৰ একাউণ্টত মই অভাৰড্ৰাফ্ট ফেচিলিটি, এইটো এটা টাইপছ অফ লোন হয়। অভাৰড্ৰাফ্ট কি হয়, চাপ'জ এভৰি মান্থত মোক লাষ্টত তোমাৰ 5000 বা 10000 দৰকাৰ হৈ থাকে, ঠিক আছে। মই বেংকত এপ্লিকেশ্যন, বেংকত ফৰ্মখন ফিল আপ কৰি দিলোঁ যে মোক অভাৰড্ৰাফ্ট ফেচিলিটি লাগে, ঠিক আছে। বেংকে মোক কি কৈছে, এভৰি মান্থ 20000 এটা লাষ্টত মোৰ একাউণ্টত 20000 এটা বেংকৰ পৰা দিয়ে, ঠিক আছে। এতিয়া মোৰ প্ৰতিটো মাহত মোৰ 20000টো যে বেংকৰ মোৰ একাউণ্টত দি দিয়ে, সেইটো মোৰ টকা নহয়, সেইটো বেংকৰ টকা। বেংকে কৈ আছে আপুনি আপ টু 20000লৈকে আমি আপোনাৰ একাউণ্টত ক্ৰেডিট কৰি দিছোঁ, জমা কৰি দিছোঁ, আপুনি যিখিনি ইউজ কৰে দেন আপুনি তাৰ ওপৰত ইণ্টাৰেষ্ট দিব লাগিব। চাপ'জ মই 20000 এই মাহত মোৰ ধৰি লওক এপ্ৰিল মাহত মোক লাষ্টৰ ফালে মোক দৰকাৰ হৈ গ'ল 10000, মই 20000ৰ পৰা 10000 পালোঁ, মোৰ একাউণ্টত কিন্তু 1 টকাও নাই, মই বেংকৰ 20000টোৰ পৰা 10000 মই এটা ইউজ কৰিলোঁ, তো মই ইণ্টাৰেষ্ট কিয় দিম জানা, এই 10000ৰ ওপৰত দিম। আৰু যেতিয়া মই এপ্ৰিলৰ পৰা মে' আহিলে, মে'ত যেতিয়া মোৰ টকা সোমাব চাপ'জ একাউণ্টত, তেতিয়া এই 10000টো মোৰ কি কৰি ল'ব, কাটি ৰাখি দিব। এই 10000টো মোৰ মে'ত যেতিয়া মোৰ টকা চাপ'জ ডিপজিট কৰিলোঁ মই চাপ'জ 50000, তো তাৰে মোৰ একাউণ্টত কিমান জমা হ'ব জানা, 40000, কাৰণ 10000টো ক'ত, ইয়াতে কাটি ৰাখি দিলে। ইয়াকে কোৱা হয় অভাৰড্ৰাফ্ট, মানে এইটো এটা বেংকৰ মোৰ এটা ফেচিলিটি, যিটো মোৰ টকাতকৈ মই বেছি বেংকৰ পৰা উঠাব পাৰোঁ, মোৰ টকা নাথাকিলেও মোৰ বেংকৰ পৰা উঠাব পাৰোঁ, আৰু মই যিমানখিনি টকা উঠাম এক্সট্ৰা তাৰ ওপৰতহে ইণ্টাৰেষ্ট দিব লাগিব, ঠিক আছে। এইটো এভৰি মান্থ মই তেনেকৈ অভাৰড্ৰাফ্ট ফেচিলিটি থাকে, চাকৰি কৰা মানুহৰ সেই ফেচিলিটিটো থাকে, গভৰ্ণমেণ্টৰ এইটো 5000 10000 এটা ফেচিলিটি থাকে। বা অভাৰড্ৰাফ্ট তোমাৰ এটা এক্সাম্পল যদি মোক কোৱা ছাৰ, অভাৰড্ৰাফ্টৰ এক্সাম্পল যেনেকৈ আমাৰ ক্ৰেডিট কাৰ্ডখন কি হয়, বেংকৰ পৰা দিয়ে আমাক, সেইখন আমি শ্বপিং কৰিব পাৰোঁ, তোমাৰ ক'ৰবাত ইউজ কৰিব পাৰোঁ, নানান টাইপত মই তাৰ পৰা কিবা বস্তু কিনিব পাৰোঁ। সেইখন কাৰ্ডখন কি হয়, তাতে মোক চাপ'জ এই কাৰ্ডখন, এখন শ্বপিং কাৰ্ড আছে, এখন কাৰ্ড হয়, এই কাৰ্ডখন এইটো ক্ৰেডিট কাৰ্ড দেই, ক্ৰেডিট কাৰ্ডত মই বেংকৰ পৰা মই কৈছোঁ যে এভৰি এই কাৰ্ডখনৰ মোক 50000 টকা লিমিট দি দিয়ক, তো মই আপ টু 50000 টকালৈকে মই এই কাৰ্ডখন ইউজ কৰিব পাৰিম। যেতিয়া 50000 টকা মই আকৌ বেংকত পেমেণ্ট কৰিম, যেতিয়া চাপ'জ 3 মাহলৈকে মই সেই কাৰ্ডখনত বেংকত পেমেণ্ট নকৰিলোঁ, তো এভৰি মাহত এই 50000ৰ ওপৰত মই কি দিব লাগিব, ইণ্টাৰেষ্ট দিব লাগিব। আকৌ টকাটো যেতিয়া মই জমা দিম, আকৌ মোৰ একাউণ্টত 50000 এটা এই কাৰ্ডখনত জমা হ'ব, তাকে কোৱা হয় ক্ৰেডিট কাৰ্ড, ঠিক আছে। নেক্সট আহি গ'ল তোমাৰ পাৰ্চেজিং এণ্ড ডিছকাউণ্টিং বিল, পাৰ্চেজিং এণ্ড ডিছকাউণ্টিং বিল। তাৰমানে এতিয়া চাওক, বেংকে কি কৰে, তোমাৰ বিল কিছুমান পাৰ্চেজ কৰে। এতিয়া আমি বেংকত আমি ইলেক্ট্ৰিচিটি বিল, তুমি যদি এটিএমত যদি চোৱা, এটিএমত তোমাৰ স্ক্ৰীণখনত থাকে পেমেণ্ট, ইলেক্ট্ৰিচিটি বিল, ফোন বিল, তাৰপিছত তোমাৰ যিকোনো ডাঙৰ ডাঙৰ বিলবোৰ কি হয়, আমি বেংকৰ থ্ৰু দিওঁ পেমেণ্ট কৰিব পাৰোঁ বা ৰিচিভ কৰিব পাৰোঁ, ঠিক আছে। তাকে কোৱা হয় পাৰ্চেজিং এণ্ড ডিছকাউণ্টিং বিল, ঠিক আছে। এইটো তোমাৰ আহি গ'ল মেকিং লোন এণ্ড এডভান্সত এই 4টা পইণ্ট আছে, ঠিক আছে। মেকিং লোন এণ্ড এডভান্সত কি আছে, এই 4টা পইণ্ট আছে, ঠিক আছে। নেক্সট মই টপিকটো ষ্টাৰ্ট কৰিলে মই তোমালোকক আৰু এনেকৈ গৈ থাকিম, মই দি থাকিম, ইয়াৰো মই স্ক্ৰীনশ্বট দি দিম কিতাপৰ যিখিনি আছে মই, ঠিক আছে। আজিলৈ ইমানে, গুড ইভিনিং ষ্টুডেণ্ট। আজি তোমালোকক মই বেংকিঙৰ বিষয়ে অলপ ক'ব বিচাৰিছোঁ। বেংকিঙত তোমাৰ এখন কিতাপ বহুত চলে, ভাল হয় এখন কিতাপখন, ৰাজদীপ নাগ আৰু ৰাজেশ্ৰী কৰ, ঠিক আছে, ফাৰ্ষ্ট ইয়েৰৰ হয়। তো তোমালোকৰ ইয়াতে চেপ্টাৰত আছে বেংকিঙৰ 6টা চেপ্টাৰ আছে, ঠিক আছে। ফাৰ্ষ্টটো আছে নেচাৰেল অৰ্গেনাইজেশ্যন অফ বেংক, তাৰপিছত এছ'চিয়েট কনচেপ্ট, ডিফাৰেণ্ট টাইপছ অফ বেংক, চেণ্ট্ৰেল বেংক,
তাৰপিছত তোমাৰ আছে ডিফাৰেণ্ট টাইপছ অফ বেংক একাউণ্ট আৰু ডিফাৰেণ্ট টাইপছ অফ কাষ্টমাৰ, ঠিক আছে? তো আজি তোমালোকক নেচাৰেল অৰ্গেনাইজেশ্যন অফ বেংক টো মই অলপ কৈ দিছোঁ। নেচাৰেল অৰ্গেনাইজেশ্যন অফ বেংক মানে বেংক ক'ৰ পৰা আহিছে, কেনেকৈ আহিছে, বেংকৰ গ্ৰ'থটো কেনেকৈ হৈছে, এই গোটেইখিনি তো ইয়াতে দিয়া আছে, কেনেকৈ নামবোৰ আহি গৈছে, ঠিক আছে? তো এই গ্ৰ'থ ডেভেলপমেণ্ট তেনেকৈ আহি গৈছে। আৰু তোমালোকে অলৰেডি বেংকিঙৰ তাৰ ক্লাছ ওৱান কি তোমালোকে অলৰেডি ক্লাছ টেনৰ পাইছিলা, এটা অৰ্থনীতিকত এটা চেপ্টাৰ পাইছিলা মানি এণ্ড বেংকিং বুলি, ঠিক আছে? আগতে বাৰ্টাৰ ছিষ্টেম আছিল, তাৰপৰা বেংকিং বিজনেছটো তেনেকৈ আগুৱাই গ'ল তাৰপিছত, ঠিক আছে? তো এতিয়া মিনিং অফ বেংকাৰ, বেংকাৰ কাক কোৱা হয়, যিটো বেংকাৰ বেংকছ আৰ ওৱান অফ দ্য অল্ডেষ্ট ফাইনেন্সিয়েল ইণ্টাৰমিডিয়েটছ ইন দ্য ফাইনেন্সিয়েল ছিষ্টেম। এ বেংক ইজ এ প্ৰফিট চেকিং বিজনেছ এণ্টাৰপ্ৰাইজ হুইচ ডিলছ ইন মানি এণ্ড ক্ৰেডিট। বেংক এটা কি হয়, এটা সবতকৈ পুৰণা এটা ফাইনেন্সিয়েল অৰ্থনীতিকৰ এটা তোমাৰ ইণ্টাৰমিডিয়েট ফাইনেন্সিয়েল অৰ্থনৈতিক ছিষ্টেম বুলি কোৱা হয়, য'ত তোমাৰ প্ৰফিটৰ কাৰণে বিজনেছটো কৰা হয়, প্ৰফিটৰ কাৰণে বিজনেছ কৰা হয়, আৰু সেই বিজনেছটো কিহৰ ওপৰত ডিল কৰে, মানি এণ্ড ক্ৰেডিট। ক্ৰেডিট মানে হৈ গ'ল বাকী, ঠিক আছে? এতিয়া ক্ৰেডিটত টকা দিয়ে, বেংকে কি কৰে, টকা ডিপজিট ৰাখে, তাৰপিছত আকৌ ক্ৰেডিটত দি দিয়ে সেইখিনি, ঠিক আছে? বেংকিং ৰেগুলেশ্যন এক্টখন কেতিয়া বনাইছিলে, 1949, এই এক্টখন হৈছিলে তোমাৰ 1949 এখন এক্ট হয়, ল হয়। এতিয়া বেংকিঙৰ যি চেঞ্জ কৰিবলগীয়া হয় আণ্ডাৰ এই এক্টৰ আণ্ডাৰতহে চব বস্তুবোৰ চেঞ্জ কৰে বা কিবা আপডেট কৰে বা কিবা তেনেকৈ ডিলিট কৰে। তো যি কৰিবলগীয়া আছে বেংকিং ৰেগুলেশ্যন এক্ট 1949 আণ্ডাৰত কৰে, ঠিক আছে? আৰু তোমালোকে জানা ইণ্ডিয়াৰ সবতকৈ পুৰণা বেংকটোৰ নাম কি, 1935 বনাইছিলে বেংক অফ হিন্দুস্তান, ঠিক আছে? এতিয়া বেংকৰ ফিউচাৰ কৈ আছো, বেংকিঙৰ ফিউচাৰ দিয়া আছে তোমাৰ। ইয়াতে ফিউচাৰ কি কৈছে, যে বেংক ইজ এ প্ৰফিট চেকিং কমাৰ্চিয়েল এণ্টাৰপ্ৰাইজ। বেংক এটা কি হয়, প্ৰফিটৰ কাৰণে কাম কৰে, ঠিক আছে? ইট ডিলছ ইন মানি, ইন আদাৰ ৱৰ্ডছ ইট একচেপ্ট ডিপজিট ফ্ৰম দ্য পাব্লিক এণ্ড এডভান্স লোন টু দ্য নিডি বৰোৱাৰ্চ। ইট কি কৰে, মানিৰ কাৰণে বেংকে মেইনলি কিহৰ ওপৰত ডিল কৰে, মানি। আমি চবেই জানো বেংকত আমি টকা জমা থব যাওঁ নাইবা টকা উঠাব যাওঁ, ঠিক আছে? ইন আদাৰ ৱৰ্ড, আৰু বেলেগ কথাত ক'ব গ'লে ইট একচেপ্ট দ্য ডিপজিট, অবভিয়াছলি সি ডিপজিট একচেপ্ট কৰে ফ্ৰম দ্য পাব্লিক, পাব্লিকৰ পৰা, ঠিক আছে? আৰু এডভান্স লোন দিয়ে, কাক দিয়ে, নিডি বৰোৱাৰ্চ, যাক দৰকাৰ হৈ আছে তেওঁলোকক তেওঁলোকে কি দিয়ে, লোন দিয়ে। ইট ডিলছ উইথ ক্ৰেডিট, সি ক্ৰেডিট ডিল কৰে, ক্ৰেডিট ডিল কৰে মানে কি, ধাৰ দিয়ে, ঠিক আছে? ইন আদাৰ ৱৰ্ড, ইট ক্ৰিয়েটছ মানি অৰ ক্ৰেডিট ইন দ্য প্ৰচেছ অফ লেণ্ডিং মানি, সি মানিটো ক্ৰিয়েট কৰে, ধাৰৰ কাৰণে দিয়ে। ইট ডিপজিট মেড উইথ দ্য বেংক এণ্ড ৰিপেবল অন ডিমাণ্ড এণ্ড কেন উইথড্ৰ বাই দ্য ডিপজিটৰ বাই মিনছ অফ এনি ইনষ্ট্ৰুমেণ্ট উইথ দ্য চেক অৰ আদাৰৱাইজ। তো ডিপজিটে কি কৰে, তোমাৰ বেংকত ৰিপেবল অন ডিমাণ্ড এণ্ড কেন উইথড্ৰ বাই দ্য ডিপজিটৰ বাই, তো এজন মই যদি টকা থৈ দিওঁ তাতে মই তোমাৰ নিশ্চয় মই চেক দি উঠাব পাৰোঁ বা কিবা তোমাৰ ATM বা উইথড্ৰ ফ্ৰম, তো গোটেইখিনি আছে। তো ইয়াতে দুটা ফাংচন আছে, এটা আছে প্ৰাইমাৰী ফাংচন আৰু এটা আছে ছেকেণ্ডেৰী ফাংচন। প্ৰাইমাৰী ফাংচন আৰু ছেকেণ্ডেৰী ফাংচন, প্ৰাইমাৰী ফাংচনত কি আছে, একচেপ্টেঞ্চ অফ ডিপজিট। একচেপ্টেঞ্চ অফ ডিপজিট মানে কি, ডিপজিট যে কৰে, একচেপ্ট কৰে, কি কি টাইপত একচেপ্ট কৰে, সেই বস্তুখিনি দিয়া আছে তোমাৰ। ইয়াক কোৱা হয় ফাংচন অফ মডাৰ্ণ কমাৰ্চিয়েল বেংক, ঠিক আছে? এতিয়া তোমাৰ ইয়াতে ডিপজিট কৰে তিনিটা আছে। ফাৰ্ষ্ট, একচেপ্টেঞ্চ অফ ডিপজিটত কি কি আছে, ফিক্সড ডিপজিট একাউণ্ট, ছেভিং ডিপজিট একাউণ্ট, কাৰেণ্ট ডিপজিট একাউণ্ট, ঠিক আছে? এই তিনিটা, আজি মই এই তিনিটা বিষয়ে লিখি আছো। তো একচেপ্টেঞ্চ অফ ডিপজিটত প্ৰাইমাৰী ফাংচন ফাৰ্ষ্ট কি আছে, একচেপ্টেঞ্চ অফ ডিপজিট, ডিপজিট কি আছে, ফাৰ্ষ্ট একাউণ্টটো কি আছে তোমালোকৰ, একচেপ্টেঞ্চ অফ ডিপজিটত। তো মই কি লিখিলো, প্ৰাইমাৰী ফাংচন একচেপ্টেঞ্চ অফ ডিপজিট। তো একচেপ্টেঞ্চ অফ ডিপজিটত তিনিটা আছে, এটা হৈছে ফিক্সড ডিপজিট একাউণ্ট, ফিক্সড ডিপজিট একাউণ্ট। ফিক্সড ডিপজিট একাউণ্ট কাক কোৱা হয়, হা, ইয়াতে এটা কি থাকে, টাইম বাউণ্ডেৰী থাকে, কিয় বাউণ্ডেৰী থাকে, টাইম বাউণ্ডেৰী থাকে, ঠিক আছে? টাইম বাউণ্ডেৰী, ঠিক আছে? টাইম বাউণ্ডেৰী মানে কি, চাপ'জ মোৰ ওচৰত 1,00,000 ৰুপিজ এটা আছে, মই বেংকত গ'লো, বেংকত গৈ ক'লো যে মই ইয়াক ডিপজিট কৰিব লাগে, তো বেংকত মই গৈ ক'ব পাৰোঁ যে মই 2 ইয়াৰ্ছৰ কাৰণে ইয়াক ডিপজিট কৰিম। তো মই বিফৰ 2 ইয়াৰ্ছ মই টকাটো উঠাব নোৱাৰোঁ বা এভৰি মান্থত গৈ তাৰ পৰা মই টকা উঠাব, তাৰমানে এই টকাটো মই কি কৰিলোঁ, ফিক্স কৰি দিলোঁ 2 ইয়াৰ্ছৰ কাৰণে, মই কি কৰিলোঁ, ফিক্সড কৰিলোঁ 2 ইয়াৰ্ছৰ কাৰণে, মই ফিক্স কৰি দিলোঁ। তো আফটাৰ 2 ইয়াৰ্ছৰ পিছত মই এই টকাটো উঠাব পাৰিম। এতিয়া 1,00,000 টকা যেতিয়া মই বেংকত থ'ম, বেংকত ইয়াতে ফিক্সড ডিপজিটৰ দুটা ইণ্টাৰেষ্ট, তেতিয়া বেংকত থোৱাৰ লগে লগে মোৰ কি প্ৰফিট হ'ব, মই কি পাম, বেংকৰ পৰা ইণ্টাৰেষ্ট পাম। তো এই ইণ্টাৰেষ্টটো মই মান্থলিও ল'ব পাৰোঁ,
নহলে মই কি কৰিব পাৰো তোমাৰ আফটাৰ 2 ইয়াৰছৰ পিছতো লব পাৰো মই মান্থলি কোৱাৰ্টাৰলি এনেকে লব পাৰো বা আফটাৰ 2 ইয়াৰছ পিছত লব পাৰো ইয়াক কোৱা হয় ফিক্সড ডিপোজিট একাউণ্ট তো এটো হৈ গল তোমাৰ ফিক্সড ডিপোজিট একাউণ্ট এটা এই ফিক্সড ডিপোজিট একাউণ্টত তোমাৰ কি কি না থাকে ফার্স্ট তোমাৰ এটিএম না থাকে চেকবুক না থাকে ঠিক আছে পাসবুক থাকে ঠিক আছে এটা তুমি হুদিবা যে স্যার ফিক্সড ডিপোজিট একাউন্ট তোমাৰ 2 ইয়াৰছৰ কাৰণে থলু বাট মোক যদি টকা লাগতেল আছে মই উঠাব পাৰিম নে নাই অ তোমাক যদি টকা সাপোজ তোমাৰ ফিক্সড ডিপোজিট 2 ইয়াৰছৰ কাৰণে থলা তোমাক টকা দৰকাৰ হৈ গল তোমাক কিমান টকা দৰকাৰ হৈ গল 50,000 তুমি কাম কৰিব পাৰা যেতিয়া তুমি উইথড্র কৰিব লাগিব গুটে টকাটো উইথড্র কৰিব লাগিব যেতিয়া উইথড্র কৰিবা গুটে টকাটো উইথড্র কৰিব লাগিব তাৰ পিছত তুমি 50,000 আকো নেক্সট আৰু এটা বেলেগকে আকো হেটো একাউণ্ট ক্লোজ হৈ গল আকো তুমি এফডি কৰিব পাৰা ঠিক আছে সেকেন্ড আহি গল তোমার সেভিং সেভিং ব্যাংক ডিপোজিট একাউন্ট সেভিং ব্যাংক ডিপোজিট একাউন্ট কাক কয় জানা যিবোৰ তোমার দেউতার বা আমার বা তোমালোকৰ যদি একাউন্ট বনোৱা পিছলৈকে বা যোনে যোনে বনাইছে সেইবোৰ সব হৈ গল সেভিং ডিপোজিট একাউন্ট ঠিক আছে ইয়াতে তুমি কি পোৱা এটা মোৰ একাউণ্টটো কি হৈ গল সেভিং ডিপজিট একাউণ্ট মই তাতে টকা জমা থব পাৰো টকা ওলাব পাৰো 10 টকা জমা থৈ দিব পাৰো 100 টকা থব কোনো তেনেকুৱা লিমিট নাথাকে এইটো মোৰ পাৰ্চনেল একাউণ্ট বুলি কোৱা হয় তাক কোৱা হয় সেভিং বেংক একাউণ্ট ইয়াতে এটিএম মই পাওঁ মই চেকবুক পাওঁ ঠিক আছে মই পাছবুক পাওঁ ঠিক আছে মই গোটেইখিনিয়ে পাওঁ ইয়াক কোৱা হয় আমাৰ যিটো জেনেৰেল একাউণ্ট তাক কোৱা হয় সেভিং বেংক ডিপজিট একাউণ্ট তিন নম্বৰ পইণ্টটো আহি গল মোৰ কাৰেণ্ট একাউণ্ট কাৰেণ্ট একাউণ্ট কোনবোৰ একাউণ্ট জানা কাৰেণ্ট একাউণ্ট কোনবোৰ যিবোৰ এটা বিজনেচমেনবোৰৰ যিবোৰ একাউণ্ট থাকে তাক কোৱা হয় কাৰেণ্ট একাউণ্ট কাৰণ চাব প্ৰতিটো বিজনেচ এতিয়া মোৰ এখন যদি দোকান থাকে মোৰ দোকানখনৰ এটা নাম থাকিব হয়নে চাপ'জ ধৰি লোৱা এ বি চি লিমিটেড বা এ বি চি ষ্ট'ৰ বা ৰাম ৰহিম কিবা ষ্ট'ৰ যেনেকৈ নাম দি দিয়ে নে এই তেওঁলোকৰ বিজনেচৰ যিটো একাউণ্ট বনে সেইটো সেই মানুহজন সেই একাউণ্টটো চলাই লৈ যায় কিন্তু একচুৱেলি একাউণ্টটো কাৰ হয় বিজনেচৰ হয় যেনেকৈ কলেজবোৰৰ একাউণ্টবোৰ তাৰপিছত তোমাৰ ডিফাৰেণ্ট বিজনেচ আছে ষ্ট'ৰ বিজনেচ হোটেল বিজনেচ চব কোম্পানী তো তেওঁলোকৰ একাউণ্টবোৰ সাধাৰণতে কাৰেণ্ট একাউণ্ট হয় কাৰেণ্ট একাউণ্ট কিয় এইটো অকল বিজনেচ হোল্ডাৰবোৰে পায় কাৰণ বিজনেচ এটা বেলেগ বস্তু কাৰণ মই এখন দোকান কৰিলে মই এজন বেলেগ বিজনেচটো এটা মোক বেলেগ একাউণ্টত মই এইটো কম তোমালোকৰ পিছত বিজনেচ এটা আৰ্টিফিচিয়েল পাৰ্চন হয় তো কাৰণ বিজনেচৰ নিজা পান কাৰ্ড ওলাই আহে বিজনেচৰ ইলেক্ট্ৰিচিটি বিল আহে তো সেইটো মোৰ থ্ৰুদিহে বিলখন আহে তো আল্টিমেটলি আহি কাৰ আছে বিজনেচটো আহি আছে বা মোৰ দোকানটো আহি আছে তো তেওঁলোকৰ যিটো একাউণ্ট বনোৱা হয় তাক কোৱা হয় কাৰেণ্ট একাউণ্ট তো ইয়াতে এটিএম নাথাকে চেকবুক থাকে ঠিক আছে চেকবুক থাকে পাছবুক নাথাকে ইয়াতে কি থাকে বেংক ষ্টেটমেণ্ট তুমি ওলাই ল'ব পাৰা তোমাৰ বেংকত গৈ পেলাই তোমাক 3 মাহৰ ষ্টেটমেণ্ট লাগে 1 মান্থৰ ষ্টেটমেণ্ট লাগে তুমি বেংকত গৈ পেলাই তেওঁলোকৰ যিটো চিট আছে চিটত তোমাক ষ্টেটমেণ্টখন ওলাই দি দিয়া তো আমি আজি একচেপ্টেঞ্চ অফ ডিপজিটত আমি 3টা একাউণ্ট পালোঁ আমি কেইটা একাউণ্ট পালোঁ 3টা একচেপ্টেঞ্চ অফ ডিপজিটত আমি 3টা একাউণ্ট পালোঁ এটা হৈছে ফিক্সড ডিপজিট একাউণ্ট এটা হৈছে তোমাৰ ছেভিং বেংক ডিপজিট একাউণ্ট এটা হৈছে তোমাৰ কাৰেণ্ট ডিপজিট একাউণ্ট আৰু ইয়াৰ মই থিয়ৰিখিনি তোমালোকক ফটো মাৰি লগতে দি দিম ঠিক আছে এইটো আছিলে আজি বেংকিঙৰ এটা সৰু ভিডিঅ'